কাকপথাৰ প্ৰকৃতিৰ সৌন্দৰ্যৰে ভৰা জাতি জনগোষ্ঠীৰ মিলনভূমি উজনি অসমৰ পূব প্ৰান্ত অৰুণাচল সীমান্তত অৱস্থিত এখন বিপ্লৱী ঠাই কাকপথাৰ। ইয়াৰ পুৰণি নাম কাকতল। প্ৰাচীন সমাৰপীঠৰ অন্তৰ্গত মৰাণসকলৰ আদিম ৰজা বড়ৌচাৰ ৰাজধানী কাকতল। বিভিন্ন জাতি জনগোষ্ঠীৰ সংস্কৃতিৰ মেটমৰা সম্ভাৰেৰে গঠিত এখন বৰ্ণিল ৰামধেনু যাৰ নাম কাকপথাৰ। এয়া কাকপথাৰ মহাপুৰুষীয়া নামঘৰ। গধূলি হ'লেই দবাকাহ হৰিনামেৰে মুখৰিত হৈ পৰে সমগ্ৰ অঞ্চল। ভাওনা সবাহ গীত মাতেৰে জীয়াই ৰাখিছে সম্প্ৰীতিৰ এনাজৰী। এক প্ৰবাদ মতে এই অঞ্চলত কাকবাহ প্ৰচুৰ পৰিমাণে আছিল বাবেই কোনো লোকে ঠাইডোখৰ নাম ৰাখিছিল কাকপথাৰ। কৃষকৰ হাতৰ পৰশত এতিয়া ভৰ যৌৱনা পথাৰবোৰত এতিয়া খেতিয়কৰ সীমাহীন ব্যস্ততা। কোনোবাই যদি হাল বাইছে, কোনোবা কঠীয়া তুলি ভূঁই ৰুইছে, আকৌ কেতিয়াবা জাকৈয়াৰ খিলখিলনিত পথাৰখনে উন্মাদ হৈ পৰিছে। কাকপথাৰৰ মাজভাগতে বৃহত্তৰ ৰাজহুৱা খেলপথাৰখন। মৰাণ জনগোষ্ঠীৰ ঐতিহ্যমণ্ডিত ৰাতি বিহুৰ থল এই খেলপথাৰখন। ইয়াতে বিভিন্ন খেল ধেমালি বিহু সন্মিলন অনুষ্ঠিত হয়। ইফালে চাহ বাগানবোৰে কাকপথাৰক সোণত সুৱগা চৰাইছে। অতিথিপৰায়ণ এই কাকপথাৰত বহু লোকে চাহ খেতিৰ ওপৰত নিৰ্ভৰশীল। মুঠতে কৈ শেষ কৰিব নোৱাৰা কাকপথাৰলৈ আপুনি এপাক আহিব। সহজ সৰল মানুহ, সংগ্ৰামী আৰু বিপ্লৱী সত্তাৰ মনবোৰৰ সৈতে আপুনি চিনাকি হ'ব পাৰিব।